হ্যালো ফ্রেন্ডস, সকল কাছে বুঝিকাটা চ্যানেলে স্বাগত জানাইছো। আর খুবই ভাল খবর লইছো, আসাম পুলিশৰ ফালৰ পৰা তোমালোকৰ যিবোৰ এছিষ্টেণ্ট জেলাৰ প্লেটুন কামাণ্ডাৰ লগতে যি ফৰেষ্টাৰ গ্ৰেড ওৱান তেনেকুৱা যিসমূহ পোষ্ট আছিলে সেই পোষ্টসমূহৰ ৰিটেন এক্সাম তোমালোকৰ অনুষ্ঠিত হ'ব। ৰিটেন এক্সাম কেতিয়া হ'ব, এডমিট কাৰ্ড কেতিয়াবা বা বিশেষ গম পাব লাগিব, এইটো শেষলৈকে চোৱা। আৰু নতুনকৈ যিসকলে প্ৰথমবাৰে মোৰ চেনেলটো লাগিছে তেখেতসকলক ক'ব বিচাৰিছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি থবা, যাতে তোমালোকে জব আপডেটসমূহ সময়মতে পাই থাকা। আৰু কোনো ধৰণৰ ফেক নিউজ নবনোৱা হ'লেও চিন্তা কৰিব নালাগে যে ফেক নিউজ মই এইটো চেনেলত দিম বুলি, সেইকাৰণে শেষলৈকে চোৱা। আৰু যিসকল আহিছা ছাবস্ক্ৰাইব কৰি যাবা। আৰু আহা তোমালোকে এছ এল পি আই বি তোমালোকে অফিচিয়েল ৱেবছাইটলৈ আহিবি, তোমালোকে নটিছখন ক্লিক কৰি পিনে ডাউনলোড কৰি ল'বা। ডাউনলোড কৰি পিনে তোমালোকে দেখাই আছোঁ বন্ধুসকল, এইখন হৈছে অফিচিয়েল নোটিছ, তোমালোকে দেখিব পাইছা আজিৰ তাৰিখত তোমালোকে ওলাইছে তোমালোকৰ 17/3/2023। আৰু ইয়াত তোমালোকৰ লিখা আছে, ইট হেয়াৰ ইনফৰ্ম দ্য কম্বাইন ৰিটেন টেষ্ট অৰ্থাৎ CWT ফৰ দ্য ফলোয়িং পষ্ট অফ যিকেইটা পষ্ট আছে ইয়াত তলত লিখা আছে, মই কৈ আছোঁ তোমালোকৰ 2/4/2023 অৰ্থাৎ 2 এপ্ৰিল তাৰিখে হ'ব এই পৰীক্ষা। আৰু 10টা বজাৰ পৰা ৰাতিপুৱা 12টা বজালৈকে হ'ব, অৰ্থাৎ 2 ঘণ্টাৰ পৰীক্ষা অনুষ্ঠিত হ'ব কম্বাইন ৰিটেন টেষ্টটো তোমালোকৰ। আৰু এটা পৰীক্ষাৰে তোমালোকৰ ভালেকেইটামান পষ্টৰ লগতে তাৰ ফাইনেল মেৰিট লিষ্টখন ওলাব। অৰ্থাৎ তোমালোকে এনেকৈ তোমালোকৰ যেনেকৈ PSCবোৰ হৈছে, তোমালোকে মন কৰিছা PSC PD অনুষ্ঠিত হৈছে, জেল ৱাৰ্ড আৰু এক্সাইজৰ যেনেকৈ হৈছে, ঠিক তেনেকৈ তোমালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত যি হাবিলদাৰ যেনেকৈ পষ্টসমূহ হৈছিল, তেনেকৈ PSC যেনেকৈ চব কম্বাইন হৈ আছিলে, তেনেকৈ এইবোৰ পষ্টৰ ৰিটেন এক্সামটো কম্বাইন এক্সাম এটা পতা হৈছে। ৰিটেন টেষ্টটোত কি কি আছে তোমালোকে দেখাব বিচাৰিছোঁ। 1 নম্বৰ আছে তোমালোকৰ 4টা পষ্ট ওলাইছিলে যি প্লেটুন কামাণ্ডাৰৰ DGCD and CGSG ডিপাৰ্টমেণ্ট যি আণ্ডাৰ আছিলে সেয়া। লগতে 2nd আছে 32টা পষ্ট আছিলে এছিষ্টেণ্ট জেলাৰ হিচাপে পেঞ্চন ডিপাৰ্টমেণ্টৰ। লগতে তাৰপিছত আছে 3 নম্বৰ 264টা ফৰেষ্টাৰ গ্ৰেড ওৱান অফ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যি পষ্ট ওলাইছিলে। আৰু 42টা পষ্ট আছিলে চাউণ্ড ইন্সপেক্টৰ অফ পুলিচৰ AB যি কামাণ্ডো বেটেলিয়ন আহিছিলে। লগতে আহিছে তোমালোকৰ 5 নম্বৰ 16টা পষ্ট ওলাইছে চাউণ্ড ইন্সপেক্টৰ অফ পুলিচ কমিউনিকেশ্যন APRৰ ফালৰ পৰা। আৰু 17টা পষ্ট আছিলে চাউণ্ড ইন্সপেক্টৰ অফ পুলিচৰ UP আসাম পুলিচৰ ফালৰ পৰা। আৰু লগতে 8 নম্বৰ আহিছিলে তোমালোকৰ 5টা পষ্ট চাউণ্ড ইন্সপেক্টৰ অফ পুলিচ UP বেকলগ ভেকেঞ্চি হিল ষ্ট্ৰাইপ কেটেগৰীৰ কাৰণে। টোটেল তোমালোকে গম পালা যে 8টা টোটেল তোমালোকৰ 7টা তোমালোকৰ পষ্ট ডিপাৰ্টমেণ্ট আছে টোটেল টোটেল মানে সেই আটাইকেইটা পষ্টৰ কাৰণে তোমালোকৰ এটা এক্সামে পতা হ'ব। যিসকলে এই আটাইকেইটাতে এপ্লাই কৰিছা তেতিয়া 7টা পষ্টতে যদি এপ্লাই কৰিছা, আটাইকেইটা পৰীক্ষাৰ এটা পৰীক্ষা অনুষ্ঠিত হ'ব, সেই পৰীক্ষাটো হ'ব তোমালোকৰ 2 এপ্ৰিল 2023। আৰু 10টা বজাৰ পৰা 12টা বজালৈকে হ'ব ইয়াৰ যি এডমিট কাৰ্ডসমূহ তোমালোকে ডাউনলোড কৰিব পাৰিবা তোমালোকৰ SLPRB অফিচিয়েল ৱেবছাইটত তোমালোকে ডাউনলোড কৰিব পাৰিবা। 11টা বজাত দিনৰ 20/3/2023 অৰ্থাৎ তোমালোকে 20 মাৰ্চৰ পৰা তোমালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিবা। আৰু পৰীক্ষা অনুষ্ঠিত হ'ব 2 এপ্ৰিল তাৰিখে। তাৰপিছত মই ক'ব বিচাৰিছোঁ ৰিটেন এক্সামৰ তোমালোকে যিবোৰ চেণ্টাৰ আছে তোমালোকে দেখাব বিচাৰিছোঁ। তোমালোকৰ 11টা চেণ্টাৰ আছে, সেই চেণ্টাৰসমূহ হৈছে 1 নম্বৰ তোমালোকে লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট, কাৰ্বি আংলং, কামৰূপ, লগতে আছে কামৰূপ চিম্পু, কামৰূপ মেট্ৰ, কামৰূপ, দৰং, শোণিতপুৰ, কাছাৰ, নলবাৰী আৰু কোকৰাঝাৰ। টোটেল 11টা তোমালোকে চেণ্টাৰ পাবা তোমালোকৰ এক্সাম অনুষ্ঠিত হ'বলৈ। তাৰপিছত তোমালোকে কেণ্ডিডেট হেপটো এপ্লাই ৰিটেন টেষ্ট ভেনু মেনশ্যন দ্য এডমিট কাৰ্ড তোমালোকে ভেনুখন ভালছে দিয়া থাকিব। তাত তোমালোকে এপ্লিকেশ্যন নাম্বাৰ, নেম আৰু ডেট অফ বাৰ্থ দি পিনে লগইন কৰি পিনে তোমালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিবা। তো ইমানে আছিলে ভিডিঅ'টো তোমালোকে চাব পাৰিছা। তোমালোকে যদি চাই ভাল পাইছা লাইক কৰিবা, কমেণ্ট কৰিবা, কিবা সুবিধা সুধিবলগীয়া থাকিলে তোমালোকৰ। আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি দিবা। আজিলৈ আহিছোঁ, ধন্যবাদ।